নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালৈ তোমালোকক স্বাগতম জনাইছো মই তোমালোকৰ পৰিণীতা মেম আজি মই তোমালোকক তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত তেৰ নম্বৰ পাঠী প্ৰাক ঐতিহাসিক অসম এই প্ৰাঠীৰ প্ৰশ্ন উত্তৰ শিতানৰ বিষয়ে আলোচনা কৰো নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই ককচালৈ তোমালোকক স্বাগতম জনাইছো মই তোমালোকৰ পৰিণীতা মেম আজি মই তোমালোকক তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত তেৰ নম্বৰ পাতটি প্ৰাগৈতিহাসিক অসম এই পাটটিৰ প্ৰশ্ন উত্তৰ শিতানৰ বিষয়ে আলোচনা কৰিম অৰ্থাৎ তোমালোকৰ অনুশীলনীতো কি কি প্ৰশ্ন আছে তাৰ উত্তৰবোৰ আজি মই তোমালোকৰ লগত আলোচনা কৰিম এতিয়া চাওঁ আহাচোন প্ৰথমটো প্ৰশ্ন কি আছে প্ৰথমটো প্ৰশ্ন চোৱা নৱগ্ৰহ মন্দিৰ কত অৱস্থিত আমি পঢ়িছো একদম এই পাঠটো যেতিয়া পঢ়িছিলো তাৰ প্ৰথমতে আমি পঢ়িছিলো যে নৱগ্ৰহ মন্দিৰ কত আছে কোনখন পাহাৰত আছে নৱগ্ৰহ মন্দিৰ কত আছে কত আছে নৱগ্ৰহ মন্দিৰ আছে গুৱাহাটীৰ চিত্ৰাচল পাহাৰত এয়া চোৱা নৱগ্ৰহ মন্দিৰ কত আছে নৱগ্ৰহ মন্দিৰ আছে গুৱাহাটীৰ চিত্ৰাচল পাহাৰত অৰ্থাৎ চিত্ৰাচল পাহাৰৰ ওপৰত নৱগ্ৰহ মন্দিৰটো অৱস্থিত বুজি পালা এতিয়া চোৱা দ্বিতীয়টো প্ৰশ্ন দ্বিতীয়টো প্ৰশ্ন হল বৰ্মন বংশৰ প্ৰতিষ্ঠাতা কোন আছিল অৰ্থাৎ কোনে বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিল কাৰ দিনত বৰ্মন বংশ প্ৰতিষ্ঠা হৈছিল অৰ্থাৎ প্ৰথমজন ৰজা কোন আছিল বৰ্মন বংশৰ কি হব পুষ্য বৰ্মন এয়া চোৱা বৰ্মন বংশৰ প্ৰতিষ্ঠাতা আছিল পুষ্য বৰ্মন অৰ্থাৎ বৰ্মন বংশৰ আদি ৰজা কোন আছিল পুষ্য বৰ্মন পুষ্য বৰ্মনে কি কৰিছিল তিনিশ পঞ্চাশ খ্ৰীষ্টাব্দত বৰ্মন বংশ প্ৰতিষ্ঠা কৰে তাৰপিছতে চোৱা তৃতীয়টো প্ৰশ্ন হিউৱেন চাঙে কোন বিশ্ববিদ্যালয়ত বৌদ্ধ ধৰ্ম সম্পৰ্কে চৰ্চা কৰিছিল অৰ্থাৎ হিউৱেন চাঙে কোনখন বিশ্ববিদ্যালয়ত বৌদ্ধ ধৰ্মৰ বিষয়ে চৰ্চা কৰিছিল কি হব কোনখন বিশ্ববিদ্যালয় আমি পাইছো নহয় এখন বিশ্ববিদ্যালয়ৰ নাম কি আছিল নামটো নালন্দা বিশ্ববিদ্যালয় এইটো চোৱা হিউৱেন চাঙে নালন্দা বিশ্ববিদ্যালয়ত বৌদ্ধ ধৰ্ম সম্পৰ্কে চৰ্চা কৰিছিল কত কৰিছিল নালন্দা বিশ্ববিদ্যালয় ইয়াৰ পিছতে চোৱা বৰ্তমান কামৰূপ জিলাক কি কি ভাগত ভাগ কৰা হৈছে বৰ্তমানৰ যি কামৰূপ জিলা আমি পাইছো পুৰণি কামৰূপ জিলাক কেইটা ভাগত ভগাইছিল প্ৰাচীন কালত চাৰিটা ভাগত হয়নে নাই এতিয়া এইটো প্ৰশ্ন মন কৰিবা এইটো প্ৰশ্ন কি হয় তোমালোকক কনফিউজ কৰিব পাৰে যদি তোমালোকক সোধে প্ৰাচীন কামৰূপ বুলি তেতিয়া উত্তৰটো হব চাৰিটা কি কি আছিল ৰত্নপীঠ স্বৰ্ণপীঠ সোমাৰপীঠ আৰু কামপীঠ হয়নে নাই কিন্তু যদি তোমালোকক সোধে যে বৰ্তমানৰ কামৰূপ জিলা তেতিয়া কি হব দুটা এটা হল কামৰূপ চহৰ আৰু এটা হল কামৰূপ গ্ৰাম্য এয়া চোৱা বৰ্তমানৰ কামৰূপ জিলাত দুটা ভাগত ভাগ কৰা হৈছে এটা হৈছে কামৰূপ চহৰ আৰু আনটো হৈছে কামৰূপ গ্ৰাম্য মনত থাকিব নিশ্চয় এতিয়া চোৱা ইয়াৰ পিছৰ প্ৰশ্ন দানৱ বংশ কোনে প্ৰতিষ্ঠা কৰিছিল কোনে প্ৰতিষ্ঠা কৰিছিল দানৱ বংশ একদম প্ৰথমতে পাইছো নহয় দানৱ বংশ কোনে কৰিছিল বংশবোৰ মনত আছেনে নাই তোমালোকৰ প্ৰথমতে কি আছিল দানৱ বংশ আছিল হয়নে নাই দানৱ তাৰপিছত কি আহিল ভৌম বংশ ভৌম বংশ হয়নে নাই এনেকে বংশবোৰ একাদিক্ৰমে তাৰপিছত ভৌমসকলৰ পিছত কোন আহিল বৰ্মন বংশ আহিল শালস্তম্ভ আহিল পাল বংশ আহিল আহিল নে নাই এতিয়া দানৱ বংশ কোনে প্ৰতিষ্ঠা কৰিছিল মহীৰংগ দানৱে এইটো চোৱা দানৱ বংশ মহীৰংগ দানৱে প্ৰতিষ্ঠা কৰিছিল মনত থাকিব দানৱ বংশৰ প্ৰতিষ্ঠাতা হল মহীৰংগ দানৱ ঠিক আছে তাৰ পিছত চোৱা ডুবি আৰু নিধনপুৰ তাম্ৰলিপি কাৰ ৰাজত্ব কালত খোদিত কৰা হৈছিল ডুবি আৰু তাম ডুবি আৰু নিধনপুৰৰ তাম্ৰলিপি কাৰ দিনত খোদিত হৈছিল কোনজন ৰজাৰ দিনত কাৰ দিনত হৈছিল ভাস্কৰ বৰ্মনৰ দিনত চোৱা ডুবি আৰু নিধনপুৰ তাম্ৰলিপি ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালত খোদিত কৰা হৈছিল অৰ্থাৎ ভাস্কৰ বৰ্মনে যেতিয়া ৰাজত্ব কৰিছিল তেতিয়া কি হৈছিল ডুবি আৰু নিধনপুৰৰ তাম্ৰলিপি খোদিত কৰা হৈছিল অৰ্থাৎ বৰ্মন বংশ ৰাজত্বৰ সময়ত ৰজা ভাস্কৰ বৰ্মন যেতিয়া ৰাজপাত আছিল তেতিয়া কি হৈছিল এই তাম্ৰলিপি খোদিত হৈছিল ডুবি আৰু নিধনপুৰ ঠিক আছে এতিয়া চোৱা শুদ্ধ অশুদ্ধ বিচাৰ কৰা শুদ্ধ অশুদ্ধ প্ৰথমটো চোৱা ৰামায়ণ মহাভাৰত হল হিন্দু ধৰ্মৰ দুখন মহাকাব্য ৰামায়ণ আৰু মহাভাৰত কি হিন্দু ধৰ্মৰ মহাকাব্য শুদ্ধ নে অশুদ্ধ হিন্দু ধৰ্মৰ মহাকাব্য হয়নে ৰামায়ণ মহাভাৰত হয় শুদ্ধ এইটো হব শুদ্ধ শুদ্ধ অৰ্থাৎ ৰামায়ণ আৰু মহাভাৰত কি হিন্দু ধৰ্মৰ মহাকাব্য হয় ঠিক আছে তাৰপিছত চোৱা নৰকাসুৰ বংশটোৰ নাম হল দানৱ বা অসুৰ বংশ নৰকাসুৰৰ বংশটো নৰকাসুৰৰ বংশটোৰ নাম দানৱ বা আশুৰ বংশ হয় নেকি দানৱ বংশ কোন নৰকাসুৰ আছিল দানৱ বংশত নাছিল নৰকাসুৰ আছিল ফৰ ভৌম বংশৰ সেইকাৰণে এইটো কি হব অশুদ্ধ অশুদ্ধ নৰকাসুৰ কোন আছিল ভৌম বংশ ভৌম বংশ এওঁ কি কৰিছিল ভৌম বংশ প্ৰতিষ্ঠা কৰিছিল নৰকাসুৰে মনত থাকিব নৰকাসুৰ কি আছিল ভৌম বংশ ৰজা আছিল সেইকাৰণে এইটো কি হব অশুদ্ধ ইয়াৰ পিছত চোৱা বৰ্মন বংশৰ আদি ৰজা হল উচ্চ বৰ্মন বৰ্মন বংশৰ আদি ৰজা হল উচ্চ বৰ্মন এইটো কি হব শুদ্ধ বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল আমি পাই আহিছো হয়নে নাই বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল উচ্চ বৰ্মনে কৰিছিল সেইকাৰণে বৰ্মন বংশৰ আদি ৰজা মানে প্ৰথমজন ৰজা কত উচ্চ বৰ্মন এইটো কি শুদ্ধ এতিয়া চোৱা প্ৰথমটো কি ৰামায়ণ মহাভাৰত হল হিন্দু ধৰ্মৰ দুখন মহাকাব্য শুদ্ধ দ্বিতীয়টো চোৱা নৰকাপুৰৰ বংশটোৰ নাম হল দানৱ বা আপুৰ বংশ অশুদ্ধ ভুল তিনি নম্বৰটো চোৱা বৰ্মন বংশৰ আদি ৰজা হল পুষ্্য বৰ্মন শুদ্ধ ইয়াৰ পিছত চোৱা আকৌ বান ৰজাৰ জীয়ৰীৰ নাম আছিল ঊষা তেজপুৰত যে বান ৰজা আছিল বান ৰজাৰ জীয়ৰী কোন আছিল ঊষা সেইটো কি হব শুদ্ধ শুদ্ধিঙে চি উৰ পুথিখন ৰচনা কৰিছিল ইট সিঙে কৰিছিল নে চি ইউ কি নামৰ পুথিখন ৰচনা কোনে কৰিছিল ইট সিঙে কৰিছিল নে কোনে কৰিছিল কোনে কৰিছিল চি উউকি পুথিখন কোনে ৰচনা কৰিছিল হিউৱেন চাঙে হয়নে নাই হিউৱেন চাং হিউৱেন চাং চি উউ কি পুথিখন কোনে ৰচনা কৰিছিল হিউৱেন চাঙে কৰিছিল সেইকাৰণে কি হব এইটো অশুদ্ধ হব ইট সিঙে চি উকি ৰচনা কৰা নাছিল সেইকাৰণে অশুদ্ধ বুজি পালা বানৰজাৰ বান ৰজাৰ জীয়ৰী কোন আছিল উশাহ আছিল সেইকাৰণে আৰু ইট সিঙে চি উকি ৰচনা কৰা নাছিল সেইকাৰণে এইটো উত্তৰ হল অশুদ্ধ ইয়াৰ পিছতে চোৱা ক্ৰমা ক্ৰমানুসাৰে সজোৱা ক্ৰমানুসাৰে সজাবলৈ দিছে এয়া চোৱা বৰ্মন বংশ দানৱ বংশ পাল বংশালস্তম্ভ আৰু ভৌম বংশ এইকেইটা চিৰিয়েলি সজাব দিছে কোনে প্ৰথমে ৰাজত্ব কৰিছিল দানৱ বংশ এক নম্বৰতে কি হব দানৱ বংশ দুই নম্বৰতে কি হব ভৌম বংশ তিনি নম্বৰত কি হব বৰ্মন বংশ চাৰিত কি হব শালস্তম্ভ আৰু পাঁচ নম্বৰত কি হব পাল বংশ থাকিব মনত প্ৰথমতে কোন আহিছিল দানৱসকল আহিছিল তাৰপিছত ভৌমিছত বৰ্মন তাৰপিছত হালস্তম্ভ আৰু একেবাৰে লাষ্টত কি পাল বংশ এয়া চোৱা চিৰিয়েলি সজোৱা আছে দানৱ বংশ ভৌম বংশ বৰ্মন বংশ হালস্তম্ভ বংশ আৰু পাল বংশ ঠিক আছে এয়া চোৱা দানৱ বংশৰ ৰাজধানী কি আছিল দানৱ বংশৰ ৰাজধানী আছিল অৰ্থাৎ মহীৰংগ দানৱে যেতিয়া ৰাজত্ব কৰিছিল তেতিয়া দানৱ বংশৰ ৰাজধানী কি আছিল মৌৰাংশ মৈৰাংশ ঠিক আছে তাৰপিছতে আছে সমুদ্ৰগুপ্তৰ দেশত কামৰূপৰ উল্লেখ পোৱা যায় কত উল্লেখ পোৱা যায় এলাহাবাদ প্ৰশস্তিত এলাহাবাদ প্ৰশস্তিত এলাহাবাদ প্ৰীস্ত এলাহাবাদ প্ৰশস্তিত কি পোৱা যায় কামৰূপৰ উল্লেখ পোৱা যায় অৰ্থাৎ সমুদ্ৰগুপ্তই কি ৰচনা কৰিছিল এলাহাবাদ প্ৰশস্তি আৰু তাত কি পোৱা যায় কামৰূপৰ বৰ্ণনা পোৱা যায় তাৰপিছতে চোৱা দেশ কুমাৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিল হৰ্ষবৰ্ধন হৰ্ষ বৰ্ধন হৰ্ষবৰ্ধন হৰ্ষবৰ্ধন কি আছিল কুমাৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা একে সময়ৰ ৰজা আছিল প্ৰথমটো কি হব দানৱ ৰাজ্যৰ ৰাজধানী আছিল মৌৰাংশ দ্বিতীয়টো কি হব সমুদ্ৰগুপ্তৰ এলাহাবাদ প্ৰশস্তিত কামৰূপৰ উল্লেখ পোৱা যায় তিনি নম্বৰটো কি হৰ্ষবৰ্ধন আছিল কুমাৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা তাৰপিছতে চোৱা কামদন কামদেৱ মন্দিৰ দেশ ৰজাসকলৰ স্থাপত্য কীৰ্তি কোন ৰজা পাল ৰজা পাল পাল ৰজাসকলৰ স্থাপত্য কৃতি মদন কামদেৱ মন্দিৰ কোন ৰজাসকলৰ স্থাপত্য কৃতি পাল ৰজাসকলৰ তাৰপিছতে চোৱা দেজ হল শালস্তম্ভ বংশৰ প্ৰতিস্থাপক কোনে শালস্তম্ভ বংশ প্ৰতিষ্ঠা কৰিছিল শালস্তম্ভই শালস্তম্ভই শালস্তম্ভ শালস্তম্ভ হল শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাপক প্ৰথমটো চোৱা প্ৰথমটো নহয় মানে চাৰি নম্বৰটো আগৰ তিনিটা শালি ঠাই আমি আগৰ পঢ়িলোৱে এতিয়া চোৱা মদন কামদেৱ মন্দিৰ কোন পাল ৰজাসকলৰ স্থাপত্যকৃতি আৰু শালস্তম্ভ হল শালস্তম্ভ বংশৰ প্ৰতিস্থাপক ঠিক আছে আজিলৈ ইমানতে এৰিছো পৰৱৰ্তী শ্ৰেণীত পৰৱৰ্তী প্ৰশ্নৰ সৈতে আকৌ লগ পাম ধন্যবাদ